যাত্ৰীসকল আপোনালোকৰ প্লেনৰ ছিটবিলাক দৌৰাদৌৰিকে বহি ল'বলৈ অনুৰোধ কৰা হ'ল। ধন্যবাদ। অ' ভাইটি, এই ছিটটো মোৰ। হে, আপুনি কিনিলে নেকি? কিয় কৰা ল'ৰাটো? কিনা নাই, এই ছিটটো মই বুক কৰা আছে। মই নুঠোঁ, মই খিৰিকী ছাইডতহে বহিম, নহ'লে মোৰ বমি বমি ভাব আহে। বতাহ খাই গ'লেহে ভাল লাগি থাকিব। ঐ ল'ৰা, তুমি অলপ পাগল নেকি? হে, আপুনি কেনেকৈ গম পালে? মায়েও কৈ জানে। ল'ৰা, ভালকৈ ক'লে বুজি নাপাওঁ। হে, উঠ বুলি কৈছোঁ উঠ, একে গুচাই লাট মাৰি দিম। এইটোতো বাপেৰৰ চিট নহয়, উঠ। খুৰা, বাপেৰ নক'ব দেই, মুখতে মতি দিম। অঁ, তোমাৰ দেউতাৰ নামটো কি? নোমল পেগু। তেতিয়াহ'লে মহোদয়, এই চিটটো নোমল পেগুৰ নহয়, এইটো মোৰ হয়। বধেন গোস্বামী। অঁ, তেনেকৈ ক'লে হ'ল ন? বহক খুৰা, বহক, কিন্তু বাহিৰত হাত নুলিয়াব দেই, মায়ে মোক কৈ পঠিয়াইছে জানে।